আধিয়াপাৰা বুলি ক'লে নাওৰ খেলৰ বাবে বিখ্যাত, যিখন খেল আজিকালি আমি খুব কমেই দেখিবলৈ পাওঁ। সকলো কৈ আছো ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈকে চাই যাব। হেল্ল' গাইজ, মই ডিজে ডাইনা আপোনালোকৰ মাজলৈ আকৌ এবাৰ আহিলো মই মোৰ অন্য এটি ভিডিঅ' লৈ। আজি আমি আহিছিলো আধিয়াপাৰা নৱজ্যোতি ক্লাবৰ সৌজন্যত আৰু খেল পৰিচালনা কমিটিৰ উদ্যোগত আয়োজন কৰা ৭ম বাৰ্ষিক হলুং নাও খেল প্ৰতিযোগিতা চাবলৈ, যিখন খেল ৮০তম স্বাধীনতা দিৱস উদযাপন উপলক্ষে আয়োজিত কৰা হৈছে। এই খেলখন হৈছে আমাৰ অসমৰ ঐতিহাসিক খেল আৰু বহুত জনপ্ৰিয় খেল, আৰু আজিকালি এই খেলখন আমি খুব কমেই দেখিবলৈ পাওঁ। আধিয়াপাৰাবাসীৰ কাৰণে এইটো এটা বহুত গৌৰৱৰ কথা, কাৰণ আজিও এওঁলোকে আমাৰ মাজত এই খেলখন আগবঢ়াই লৈ গৈ আছে। আৰু এই খেলখন প্ৰত্যেক বছৰে ১৫ আগষ্টৰ দিনা এওঁলোকে বৰ ধুমধামকৈ আয়োজন কৰে। এতিয়া আমি আশা ৰাখিছো যাতে অহা বছৰৰ ১৫ আগষ্টৰ দিনা আপোনালোকে ইয়াতকৈও ডাঙৰ খেল এখন আমাৰ মাজত আগবঢ়াই নিব পাৰে। এতিয়া মই এই খেলখনৰ কৰ্মকৰ্তাখিনিক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ, কাৰণ আপোনালোকে মোক ইমানখিনি যোগ্যৰ বুলি ভাবি এই মঞ্চখনত থিয় কৰোৱাৰ বাবে। যিয়ে নহওক আপোনালোকে এনেকৈ আগবাঢ়ি গৈ থাকক আৰু এই পৰম্পৰাগতভাৱে চলি থকা নাওৰ খেলখন আপোনালোকে আমাৰ মাজত আগবঢ়াই লৈ গৈ থাকক। আৰু এই নাওৰ খেলখন চাবলৈ কিন্তু বহুত দূৰ দূৰণিৰ পৰা মানুহবোৰ আহে। আজি ময়ো প্ৰথমবাৰ ইমান ওচৰৰ পৰা নাওৰ খেল দেখিছো, আৰু তাত গৈ মই এটা বস্তু লক্ষ্য কৰিছো, ইমান গৰমতো যে তেওঁলোকে ৰ'দত থিয় হৈ হলেও এই নাওৰ খেলখন উপভোগ কৰি আছে, তাৰ বাবে কিন্তু এওঁলোককো ধন্যবাদ জনাব লাগিব। আৰু ময়ো কিন্তু ভবা নাছিলো যে মই ইয়াৰ মানুহখিনিৰ পৰা ইমানেই বেছি মৰম পাম। ইমানেই বেছি গৰম আছিল যে সহ্য কৰিব নোৱাৰি ওচৰতে থকা ভিনদেউহঁতৰ ঘৰলৈকে আহিলো, আৰু তাত আমাক বহুত মৰমেৰে চাহ পানীৰ যোগান ধৰিলে। আৰু এইফালে দেখিছেনে এওঁলোকৰ মৰম, তেওঁলোকে মোক ঘৰত আহিবলৈ দিয়া নাছিল জানানে। আপোনালোকে যাতে সদায় মোক এনেকে মৰম কৰি থাকে তাৰে কামনা কৰিছো। आजा आजा जिंद शामी आने के तले, आजा जरी वाले नीले आसमाने के तले, जय हो जय हो। आजा आजा जिंद शामी आने के तले, आजा जरी वाले नीले आसमाने के तले, जय हो। নাওৰ খেলখন চাই ঘৰলৈ উভতি অহা সময়ত আকৌ আমাৰ খুৰীহঁতক ভণ্টিহঁতক লগ পালো। তেওঁলোকেও মোক বহুত বেছি মৰম দিলে। আকৌ আহি থকা অৱস্থাত আকৌ কেইজনীমান খুৰী লগ পালো। তেওঁলোকেও গাড়ীৰ পৰা নুমিবলৈ কৈ মোক এনেকে ফটো ভিডিঅ' উঠিলে। ভিডিঅ' কৰি কি পোৱা প্ৰশ্ন কৰা মানুহ কেইজনক মই দেখাব বিচাৰিছো। আপোনালোকে চাব পাৰে মই ভিডিঅ' কৰি মানুহৰ পৰা মৰম পাইছো। ইমানখিনিয়ে মোৰ কাৰণে যথেষ্ট, তাৰ বাহিৰে আৰু মোক একো নালাগে। আৰু এইফালে দেখিছেনে আমাৰ মৰম লগা মাইনা কেইজনীয়ে একেবাৰে মোক চুমা খাই লৈছে। সিহঁতৰ হেনো বহুত বেছিয়ে ভাল লাগিছে মোক লগ পাই, আৰু ময়ো ক'ব বিচাৰো মোৰো তোমালোকক লগ পাই বহুত বেছিয়ে ভাল লাগিল। সিহঁতে আকৌ ৰাস্তাত লগ পাই মোক ইমানেই জোৰকৈ মাতিলে, কি ক'ম আপোনালোকক। সিহঁতৰ মৰম দেখি মই ক'ব নোৱাৰিলো নেযাওঁ বুলি। এই খুৰীজনীয়ে আকৌ মোক গাখীৰো দি পঠালে। সিহঁতে মোক ইমান বেছি ভাল পাব বুলি আচলতে মই সপোনতো ভবা নাছিলো। বাৰু যিয়ে নহওক এই খেলখনৰ জৰিয়তে হলেও মই আপোনালোকক লগ পালো, বহুত বেছিয়ে ভাল লাগিল। আগলৈও কেতিয়াবা এনেকৈ